ঢকুয়াখানৰ চাঞ্চল্যকৰ ঘটনাৰ মূল অভিযুক্ত সুনীল গগৈ। পলাতক সুনীল গগৈৰ সন্ধানত লক্ষীমপুৰ আৰক্ষীৰ জাননী। তেওঁৰ সন্ধান দিওঁতালৈ উপযুক্ত পুৰস্কাৰ ঘোষণা আৰক্ষীৰ। সন্ধান দিওঁতাৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে। লক্ষীমপুৰ আৰক্ষীয়ে প্ৰকাশ কৰিছে দুটা ফোন নম্বৰ, আৰু এই ফোন নম্বৰ দুটা হৈছে 9401293097 আৰু 6026900861। লক্ষীমপুৰ জিলাৰ ঢকুৱাখানাৰ সাপতীয়া চেতিয়া গাঁৱত সংঘটিত ৰাজ্য কপোৱাৰ ৰহস্যজনক হত্যাকাণ্ডটোৱে নতুন মূৰ লোৱাৰ পাছত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈছে এই ঘটনাত। আৰক্ষীয়ে মুণ্ডহীন মৃতদেহটো জাহাংগীৰৰ বুলি ঘোষণা কৰাৰ লগতে সুনীল গগৈৰ সন্ধান চলাইছে। ছিন্ন মুণ্ডৰ সন্ধানৰ লগতে সুনীল গগৈৰ সন্ধানত তেওঁৰ পত্নী পুত্ৰ ভতিজাকক জেৰা কৰি আছে আৰক্ষীয়ে। এনে সময়তে বৃহস্পতিবাৰে সন্ধিয়া জিলা আৰক্ষী অধীক্ষকে এক ৰাজহুৱা জাননী জাৰি কৰি সুনীল গগৈক মুখ্য পলাতক আছামীৰূপে সাব্যস্ত কৰি তেওঁৰ সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা কৰিছে। লখিমপুৰৰ ঢকুৱাখানা সাপতীয়া চেতিয়া গাঁৱত যোৱা 1 জুনৰ নিশা সংঘটিত লোমহৰ্ষক হত্যাকাণ্ডটোত সুনীল গগৈক মুখ্য অভিযুক্ত হিচাপে আৰক্ষীয়ে ঘোষণা কৰিছে। বৃহস্পতিবাৰে সন্ধিয়া জিলা আৰক্ষী অধীক্ষকে প্ৰকাশ কৰা এখন ৰাজহুৱা জাননীত এই কথা উল্লেখ কৰিছে। জিলা আৰক্ষী অধীক্ষকে প্ৰকাশ কৰা জাননীখনত উল্লেখ কৰা হৈছে যে উক্ত ঘটনা সন্দৰ্ভত ঢকুৱাখানা থানাত ভাৰতীয় দণ্ডবিধিৰ 120B/302/201/34 ধাৰাৰ অধীনত পঞ্জীয়ন হোৱা 48/2024 নম্বৰৰ গোচৰটোৰ মুখ্য অভিযুক্ত হ'ল ঢকুৱাখানা সাপতীয়া চেতিয়া গাঁৱৰ প্ৰয়াত লেখন গগৈৰ পুত্ৰ সুনীল গগৈ। যোৱা 1 জুনৰ পৰা তেওঁ পলাতক হৈ আছে। কোনো লোকে সুনীল গগৈক প্ৰত্যক্ষ কৰিলে সমীপৰ পুলিচ থানা নাইবা ঢকুৱাখানা থানাৰ অচিক 9401393097 নম্বৰত অথবা আৰক্ষীৰ PCRক 6026900861 নম্বৰত জনাবলৈ আৰক্ষীৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে। খবৰ দিওঁতাৰ পৰিচয় সম্পূৰ্ণ গোপনে ৰখাৰ লগতে তেওঁক পুৰস্কৃত কৰা হ'ব বুলিও জাননীখনত উল্লেখ কৰা হৈছে। সুনীল গগৈৰ 3খনকৈ ফটো সংলগ্ন কৰি আৰক্ষীয়ে জাননীখন ৰাজহুৱা কৰি পলাতক সুনীল গগৈৰ সন্ধান দিবলৈ ৰাইজক আহ্বান জনাইছে। উল্লেখ যে সুনীল গগৈৰ সন্ধানত আৰক্ষীয়ে এনে ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰিও তেওঁৰ পত্নী পুত্ৰ আৰু ভতিজাকক জেৰা কৰি আছে। বুধবাৰৰ দিনটো ঢকুৱাখানা থানাত তেওঁলোকক জেৰা কৰাৰ অন্তত সন্ধিয়া যাবলৈ দিয়ে যদিও বৃহস্পতিবাৰে পুনৰ মাতি পঠিয়ায়। আনহাতে জাহাংগীৰৰ ছিন্ন মুণ্ডৰ সন্ধানত আৰক্ষীয়ে সুনীল গগৈৰ বাসগৃহৰ চৌহদত থকা দুটাকৈ পুখুৰীত SDRFৰ সহযোগত অভিযান চলাই যদিও সফল নহ'ল। ঘটনাটোত আৰক্ষীয়ে সুনীল গগৈক মুখ্য পলাতক অভিযুক্তৰূপে সাব্যস্ত কৰি কৰায়ত্ত কৰিবলৈ সৰ্বতোপ্ৰকাৰে চেষ্টা চলাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,